নমস্কার স্বাগতম জানাইছো এতিয়া বাতৰিলৈ ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা এতিয়া পিটং খবৰ যুৱ কংগ্ৰেছৰ প্ৰতিবাদত উত্তাল হৈ পৰিল ৰঙিয়া আৰক্ষীৰ হতে হতাহতিটো লিপ্ত হল একাংশ প্ৰতিবাদকাৰী এই ঘটনাত আহত হয় যুৱ কংগ্ৰেছৰ সভানেত্ৰী অংকিতা দত্ত টনাজোৰা হতাহতি এফালে অংকিতা দত্ত আনফালে চাৰিগৰাকী মহিলা আৰক্ষী চাৰিগৰাকী মহিলা আৰক্ষীয়ে কোনোমতে টানি আজুৰি আটক কৰিলে যুৱ কংগ্ৰেছৰ সভানেত্ৰী অংকিতা দত্ত ৰঙিয়াৰ দৃশ্যয়া জলসিঞ্চন বিভাগৰ নিযুক্তি কেলেংকাৰীক লৈ সভানেত্রী অঙ্কিতা দত্তর নেতৃত্বত উত্তাল প্রতিবাদ সাব্যস্ত করে যুব কংগ্রেসে প্রতিবাদকারী বিজেপি তথা সরকার বিরোধী স্লোগানে উত্তাল করলে প্রতিবাদস্থলী আর প্রতিবাদ নিয়ন্ত্রণের অহা আরক্ষীরে প্রতিবাদকারীর খেদাখেদি হতাহতি প্রতিবাদকারী দাহ করবলে অনা প্রতিকৃতিও কাহি ললে আরক্ষী আর তার পিছতে আরক্ষীয় টার্গেট করে ললে নেত্রী অঙ্কিতা দত্ত দৌড়াদৌড়ি খেদাখেদি হতাহতির মাজতে অঙ্কিতা দত্তক আটক করবলে আগবাড়ি আহিল চারিগৰাকী মহিলা আরক্ষী আরক্ষীরা টনা আজোরাত ভাগরি পড়িল অঙ্কিতা দত্ত মাজতে পানি এঢোক মারি আকো বল আহিল যুব কংগ্রেসের নেত্রীগৰাকীর টনা আজোরা হতাহতিত আহতও হল অঙ্কিতা দত্ত অবশেষত অঙ্কিতা দত্তক আরক্ষী আটক করলে প্রতিবাদকারীর দাবি অঙ্কিতা দত্তক নহয় নিযুক্তি কেলেঙ্কারিরে জড়িত অভিযোগ উত্থাপন হওয়া রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতাক গ্রেপ্তার করক এনেদরে নিযুক্তি কেলেঙ্কারি বিরোধী প্রতিবাদে উত্তাল করলে রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার গৃহ চহরখন রঙিয়ার পৰা ইনামুল ইসলাম নিউজ 18 অসম নর্থ ইস্ট ভিক্টর দাসর গ্রেপ্তার সন্দর্ভত মহানগর আরক্ষী কৈফিয়ত তলব আরক্ষী সঞ্চালক প্রধান ভাস্কর জ্যোতি মহন্তর ভিক্টরের উপর লগা ধারার উত্তর বিচারি পত্র প্রেরণ করেছে আরক্ষী সঞ্চালক প্রধানগাকে নির্দিষ্ট সময়ের ভিতর মহানগর আরক্ষীক উত্তর দিবল নির্দেশ দিছে ডিজিপি মহন্তয় মহানগর আরক্ষীক ডিজিপির কৈফিয়ত তলব শীঘ্রেই ধারার সবিশেষ তথ্য দিয়ার নির্দেশ ডিজিপির ভিক্টর দাস সন্দর্ভত মহানগর আরক্ষীলৈ আরক্ষী সঞ্চালক প্রধানের পত্র নির্দিষ্ট সময়ের ভিতর উত্তর দিব লাগিব মহানগর আরক্ষী তৃতীয় বর্গর পরীক্ষাত দুর্নীতির অভিযোগ আনি গ্রেপ্তার হওয়া ভিক্টর দাসে শনিবারে জামিন লাভ করলে আর ভিক্টর দাসে জামিন লাভ করার পিছতে মহানগর আরক্ষীলৈ কারা পত্র প্রেরণ করেছে আরক্ষীর সঞ্চালক প্রধানে ভিক্টর দাসের ওপর 120B, 153, 153A, 384, 505B, 511 IPC গোচর রুজু করেছিল আরক্ষীয় কিন্তু ইয়ারে কেবাটাও গোচর আছিল ভিত্তিহীন আরক্ষী সঞ্চালক প্রধানগী এই বিষয়ে জ্ঞাত যদিও ধারার সবিশেষ তথ্য দিয়ার নির্দেশ দি মহানগর আরক্ষীলৈ পত্র প্রেরণ করেছে আরক্ষী সঞ্চালক প্রধানগীয় এই ক্ষেত্রত মই সিটি পুলিশলৈ এখন চিঠি লিখিছোঁ গোটেই সমুদায় বিষয়টির বিষয়ে আমি জ্ঞাত ভিক্টর দাসক সিটি পুলিশে এরেস্ট করেছে গতিকে তেওঁলোকৰ এইটো ইনভেস্টিগেশনত আছে তেওঁলোকৰ রিপোর্টটো মই এদিন দুদিনতে পাম লক্ষণীয়ভাৱে ভিক্টর দাসৰ গ্ৰেপ্তাৰ সন্দৰ্ভত বিগত 10 ছেপ্টেম্বৰত ডিজিপি ভাস্কৰ জ্যোতি মহন্তই কৈছিল ভিক্টর দাসে সঠিক তথ্য দিব পৰা নাই বেচাৰাই গোটেই বিষয়বস্তুটো ভুলকৈ উপস্থাপন কৰিছে আনহাতে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে মহানগৰ আৰক্ষীলৈ পত্ৰ প্ৰেৰণ কৰাৰ পিছতে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ পত্ৰৰ সন্দৰ্ভত কংগ্ৰেছৰ দুই কাৰ্যকৰী সভাপতিয়ে তীৰ্যক মন্তব্য কৰিছে জাকিৰ হুছেইন সিকদাৰে ক'লে ডিজিপিৰে মহানগৰ আৰক্ষীৰ দূৰত্ব সাত সাগৰ তেৰ নদীৰ ইপাৰ সিপাৰ যেন লাগিছে ডিজিপি ডাঙৰীয়াই চিটি পুলিচৰ পৰা জানিব বুলি কৈছে এতিয়া মোৰ এনেকুৱা লাগিছে যে ডিজিপি অফিচ আৰু চিটি পুলিচৰ দূৰত্ব সাত সাগৰ তেৰ নদীৰ
দুপাৰে দুটা অফিচ, ডিজিপি অফিচ যদি উত্তৰ মেৰুত আৰু চিটি পুলিচৰ অফিচ দক্ষিণ মেৰুত। ধাৰা সম্পৰ্কে যদি ডিজিপিয়ে চিঠি লিখি উত্তৰ আনিব লাগে, মোদী ডাঙৰীয়াৰ টেকন'লজি, স্মাৰ্ট পুলিচ, ৰাষ্ট্ৰপতিৰ নিচান পোৱা পুলিচ একো কামত অহা নাই যেন লাগে মোৰ। একে সুৰতে সুৰ মিলাই কমলাক্ষ দে পুৰকায়স্থই ক'লে, অসমত ডিজিপি বুলি কিবা পোষ্ট আছে বুলিয়েই সন্দেহ হৈছে। অসমত ডিজিপি বুলি কোনো পোষ্ট আছে নেকি? মোৰ সন্দেহ আজিৰ দিনত পোষ্টো আছে নেকি সন্দেহ আছে। ডিজিপিয়ে যে নিজৰ মুখেৰে ক'লে আৰু যে নাই বিত্ত দাসক ধৰা হৈছে, কিমান হেৰিয়াকৈ ক'লে আৰু যে নাই আমি হেৰি কৰিম, এইটোৰ ওপৰত আমি হেৰি নকৰোঁ। আৰে তেওঁ মুৰব্বী হয়, এইটো অসমৰ জোগাৰি লগা এখন এখন কেছ হ'ব। ডিজিপিয়ে নিজে টুইট কৰিলে, নিজে হেৰি কৰিলে, নিজে এইটোৰ ওপৰত বক্তব্য দিলে। এতিয়া যদি ডিজিপিয়ে কয় যে নাই কিয় ধৰা হৈছে, পানবজাৰ আৰক্ষীৰ পৰা আমাৰ ৰিপৰ্টটো লাগে, তেনেহ'লে ডিজিপি পোষ্টটো আছে কি নাই? কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সৈতে হৃদক জ্যোতি মালাকৰ, নিউজ 18 অসম নৰ্থ ইষ্ট। এইবাৰ মঙলদৈত পাৰিবাৰিক কণ্ডলৰ ভয়ংকৰ পৰিণতি। স্বামীৰ দাৰ ঘাপত প্ৰাণ গ'ল এগৰাকী মহিলাৰ। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আটক কৰে পত্নী হত্যাকাৰীক। পাৰিবাৰিক সংঘাত, পতি পত্নীৰ কাজিয়া, কাজিয়া মানে দুৰ্বাদল কণ্ডল। পুৱা বিছনা এৰাৰ পৰা নিশা এপৰলৈকে কেৱল সংঘাত। সেই সংঘাতে চূড়ান্ত ৰূপ ল'লে শনিবাৰে নিশা। স্বামীৰ দাৰ ঘাপত পত্নীৰ মৃত্যু। মঙলদৈৰ চৰণধৰা গৰিয়াপাৰৰ ঘটনা। শনিবাৰে নিশা পত্নীৰ তেজেৰে হাত ৰাঙলি কৰিলে গাঁওখনৰ বাবুল ডেকাই। বাবুল ডেকা তেওঁৰ মানে মিছেজত ডাইৰেক্ট সপিয়াইছে। লগে লগে আমি 108লৈ আমি ফোন মাৰিলোঁ। তাৰপিছত মেডিকেলৰ পৰা আকৌ ফোন গ'ল যে মানে মানুহজনী ডেড হৈ গ'ল। আগতে তেনেকুৱা ধৰ মাক দেউতাকে কিছু গম পায় বোলে এনেকুৱা মোক শাৰীৰিকভাৱে বহুত নিৰ্যাতন চলাই থাকে, মাৰ ধৰ কৰে, খাই বৈ আহে, সেইখিনি কয়। কিন্তু বাকী ভিতৰুৱা কথাটো নাজানো। বাবুলৰ দাৰ ঘাপত গুৰুতৰভাৱে আহত হোৱা পত্নীক চিকিৎসালয়লৈ প্ৰেৰণ কৰিলে স্থানীয় লোকে। কিন্তু চিকিৎসাধীন অৱস্থাত মৃত্যু হ'ল দুটি সন্তানৰ মাতৃগৰাকীৰ। সিহঁতে পাৰিবাৰিক কিবা গণ্ডগোল আছে, কি হৈছে বুলি সঠিক কোৱা টান হ'ব। পৰিয়াল মাকজনী আছে আৰু বাচ্চা দুটা আছে, একেবাৰে সৰু শিশু। ওচৰৰ মানুহখিনিয়ে কৈছে যে ইহঁতৰ সদায় গণ্ডগোল হৈ থাকে, কেতিয়াবা 1টা বজাতো গণ্ডগোল লাগে, কেতিয়াবা 12টা বজাত গণ্ডগোল লাগে, মানে কোনো নিৰ্ধাৰিত নাই। ইতিমধ্যে মঙলদৈ আৰক্ষীয়ে ঘাতক বাবুল ডেকাক গ্ৰেপ্তাৰ কৰি আৰম্ভ কৰিছে সোধপোছ। বাবুলৰ সোধপোছত পোহৰলৈ আহিব পাৰিবাৰিক সংঘাতৰ পৰিণতিত হেমলতা ডেকাক হত্যা কৰাৰ আঁৰৰ কাহিনী। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18 অসম নৰ্থ ইষ্ট। গুৱাহাটীত বলিউডৰ বৰ্ষীয়ান তথা জনপ্ৰিয় অভিনেতা অনুপম খেৰ গুৱাহাটীত উপস্থিত হৈ মা কামাখ্যাৰ আশীষ ল'লে অভিনেতাগৰাকীয়ে। শক্তিপীঠ কামাখ্যাধাম দৰ্শন কৰি আপ্লুত হৈ পৰে অনুপম খেৰ। মা কামাখ্যাৰ শ্ৰীচৰণত নিজৰ পৰিয়ালৰ লগতে সমগ্ৰ দেশবাসীৰ বাবে প্ৰাৰ্থনা আগবঢ়োৱাৰ কথা উল্লেখ কৰে বলিউডৰ অভিনেতাগৰাকীয়ে। উল্লেখযোগ্য যে শনিবাৰে গুৱাহাটীত উপস্থিত হৈছিল অনুপম খেৰ। উপস্থিত হৈ টুইটাৰত উৰাজাহাজৰ ভিতৰৰ পৰা লোৱা অসমৰ এক মনোৰম ভিডিঅ' শ্বেয়াৰ কৰিছিল অভিনেতাগৰাকীয়ে। সেই ভিডিঅ'ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক টেগ কৰিছিল অনুপম খেৰে। মুখ্যমন্ত্ৰী শৰ্মায়ো তেখেতৰ টুইট ৰিটুইট কৰি জনাইছিল স্বাগতম। কামাখ্যা দেৱী কে মন্দিৰ মে ইয়াৰ পৰা গুৱাহাটী আসাম মে আয়া হওঁ আৰু বহুত আচ্ছা লগা মাকে দৰ্শন কৰকে আপনে লিয়ে আপকে সবকে লিয়ে আপকে পৰিবাৰকে লোগোঁ কে লিয়ে প্ৰাৰ্থনা কি হে দেশ কে লিয়ে প্ৰাৰ্থনা কি হে মা কামাখ্যা আপ সবকা ধ্যান ৰখে আপ সবকো আশীৰ্বাদ দে সবকে মনোকামনাই পূৰি কৰে ये प्रार्थना मैंने सर एक फोटो दे दो मंदिर में की है। ए भाई थोड़ा सा जाओ हां दीदी पुराने हजारों हजारों साल पुराना मंदिर है ये। अपनी अपनी आके हम ही हां हां सुन अपने दस्ते अपनी जय मां।
দুমাহ হৈ গ'ল গাদ্দাৰী কৰাৰ, কিন্তু গাদ্দাৰী কৰা বিধায়কসকলক বিৰোধী কংগ্ৰেছে এতিয়ালৈকে চিনাক্তই কৰিব নোৱাৰিলে। পিছে বিজেপি আৰু এ আই ডি এফে গাদ্দাৰ বিধায়কক কংগ্ৰেছে চিনাক্ত কৰিবলৈ সাহস নাই বুলি দাবী কৰাত কংগ্ৰেছে এইবাৰ বিচাৰিলে সাহস জোখাৰ যন্ত্ৰ। গাদ্দাৰৰ গাদ্দাৰী নেকি, গাদ্দাৰীক বিচাৰিব কেনেকৈ? কংগ্ৰেছ এতিয়া হাইৰাণ। দলীয় কৰ্মীয়ে বিচাৰিলেও দলীয় হাইকমাণ্ডে বিচাৰি উলিয়াব পৰা নাই গাদ্দাৰ কৰাসকলক। কোনে কৰিছিল ৰাষ্ট্ৰপতি নিৰ্বাচনত গাদ্দাৰী? আজি দুমাহ অতিক্ৰম কৰি তৃতীয়টো মাহত সোমাল ৰাষ্ট্ৰপতিৰ নিৰ্বাচন অনুষ্ঠিত হৈ যোৱা। ৰাষ্ট্ৰপতি হিচাপে আৰু দুটা দিনৰ পিছত শপত গ্ৰহণৰ দুটা মাহ পূৰণ হ'ব দ্ৰৌপদী মুৰ্মুৰ। পিছে ৰাষ্ট্ৰপতিৰ নিৰ্বাচনত গাদ্দাৰী কৰা বিধায়কসকলক চিনাক্ত কৰিব নোৱাৰিলে কংগ্ৰেছে। এই ক্ষেত্ৰত দলীয় হাইকমাণ্ডে সকলোকে চিনাক্ত কৰিব বুলি দায় সাৰিবলৈ বিচাৰিলে বিধায়ক তথা এ পি চি চিৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱ প্ৰকাশ হয়। আমাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি প্লাছ আমাৰ কেন্দ্ৰীয় নেতৃত্বই এইটো দায়িত্ব লৈছে। এক নম্বৰ কথা, দুই নম্বৰ কথা হৈছে এইটো আমাৰ ফৰ্মুলাটো ওলাব লাগিব। কি ফৰ্মুলা আছে? আমাৰ জিতেন্দ্ৰ সিং গাংগুলীয়ে কৈছে যে চলন ফেৰণ ব্যৱহাৰ বা এইখিনিৰ ওপৰত, ঠিক আছে, এইখিনিৰ ওপৰত হ'লে আমাৰ কোনো ক'ব লাগে একো নাই। কথাটো হৈছে কি, আল্টিমেটলি আমাৰ কেন্দ্ৰীয় নেতৃত্বই বা ৰাজ্যিক নেতৃত্বই আমাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ ওপৰত আমি এৰি দিছোঁ। নিশ্চয় তেখেতে এটা ডিচিশ্যন লৈ কেনে যিকেইটা গাদ্দাৰ কৈছে সেইটোৰ ওপৰত ব্যৱস্থা লওক, আমাৰ ক'ব লাগে একো নাই। বিজেপিৰ বিধায়ক দিগন্ত কলিতাৰ দাবী, গাদ্দাৰ চিনাক্ত কৰাৰ সাহস নাই কংগ্ৰেছৰ। গাদ্দাৰ যদি ক'ব বিচাৰে, প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে সকলোতকৈ ডাঙৰ গাদ্দাৰ। তেওঁ যি গাদ্দাৰৰ বিধায়ক লৈ পেলাই তেওঁলোকে আগতেও তালিকা লৈ গৈছিল, মইতো ভাবিছোঁ তেওঁৱেই কিজানি সকলোতকৈ ডাঙৰ গাদ্দাৰী বিধায়কসকলৰ আগত কৰিলে। সাহসৰ কথা নুসুধিবই, তেওঁ বৰঞ্চ এই গাদ্দাৰৰ তালিকা উৰোৱাত তেওঁৰ কোনো মানসিকতাও নাই আৰু সাহসো নাই তেওঁৰ গাত। বিজেপি বিধায়ক দিগন্তৰ এই দাবীক পোনচাতেই উত্তৰ দিলে এ পি চি চিৰ কাৰ্যকৰী সভাপতি তথা বিধায়ক জাকিৰ হুছেইন সিকদাৰে। সিকদাৰে বিচাৰিলে সাহস জোখাৰ যন্ত্ৰ আনক বিজেপি এ আই ডি এফে। কংগ্ৰেছৰ সাহস জুখিলে ফাটি যাব যন্ত্ৰ। বিজেপি আৰু ইউ ডি এফৰ বন্ধুসকলৰ ওচৰত সাহস জোখা যিটো যন্ত্ৰ, যেনেকৈ আমাৰ কিমান জ্বৰ উঠে আমি জুখিব পাৰোঁ, সাহস জোখা যন্ত্ৰ যদি তেওঁলোকৰ তাত আছে এবাৰ লৈ আহিব, আপোনালোকেও কেমেৰা টেমেৰা লৈ আহিব, যন্ত্ৰ দি আমাক জুখি চাব। তেওঁলোকে যি যন্ত্ৰ লৈ আহিব সেইটোতো ব্ৰাষ্ট হৈ যাব, পেৰামিটাৰটো ইমানেই ওপৰত উঠিব, তেওঁলোকৰ যন্ত্ৰই কাম নিদিয়ে। কংগ্ৰেছে গাদ্দাৰী কৰাসকলক চিনাক্ত কৰিবই বুলি দাবী কৰিলে জাকিৰে। নেতৃত্বই এইটো বিষয়ত সকলো প্ৰশ্নৰ উত্তৰ মুকলি মনে দি আছে, এই বিষয়ৰ পৰা কংগ্ৰেছৰ নেতৃত্বই আলৰি কাটি যোৱা নাই। পিছে কেনেকৈ চিনাক্ত কৰিব গাদ্দাৰসকলক, ইয়াৰ উত্তৰ নাই কাৰোৰে ওচৰত। বিজু কুমাৰ ডেকা ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অস্বাভাৱিক বিদ্যুতৰ বিলে জ্বলাকলা খুৱাইছে ৰাজ্যৰ সৰ্বসাধাৰণ উপভোক্তাক। ইয়াৰ বিপৰীতে তুলুঙা মন্তব্যৰে উপভোক্তাক উপহাস মন্ত্ৰী বিধায়কৰ। শাসকীয় পক্ষৰ তৰলীয় মন্তব্যৰ পিছতে উভতি ধৰিলে বিৰোধীয়ে। অসমৰ ৰাইজৰ প্ৰতি দায়বদ্ধতা নাই ৰাজ্য চৰকাৰৰ। ৰাইজে অধিক হাৰত বিদ্যুতৰ বিল ভৰিছে, মন্ত্ৰীয়ে তুলুঙা মন্তব্য কৰিছে। ৰাজ্যত অধিক হাৰৰ বিদ্যুৎ মাচুলক লৈ চৰকাৰক সমালোচনা কৰে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱ প্ৰকাশ। গভৰ্ণমেণ্টৰ অসমৰ ৰাইজৰ ওপৰত কোনো ৰেছপনচিবিলিটি নাই, কোনো দায়বদ্ধতা নাই সিহঁতৰ। মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্তব্যৰ আগ ধৰি কমলাক্ষ দেৱ পুৰকাষ্ঠৰ প্ৰশ্ন, ৰাজ্যত 5,00,000 চৰকাৰী চাকৰিয়াল আছে, বাকীসকলে কি কৰিব? এই গভৰ্ণমেণ্টখন খালী 5,00,000 মানুহৰ কাৰণে নেকি? মুখ্যমন্ত্ৰীৰ অনুমোদন নোহোৱাকৈ কেনেকৈ মাচুল বৃদ্ধি হ'ল বুলি প্ৰশ্ন কৰিলে কংগ্ৰেছ নেতাগৰাকীয়ে। 30% যদি বঢ়াইছে, মুখ্যমন্ত্ৰীৰ এপ্ৰুভেলটো ল'ব লাগে, নিশ্চয় এপ্ৰুভেল লৈছে। অসমৰ ৰাইজৰ কাৰণৰ লগত যিটো প্ৰতাৰণা, যিটো আজি আপুনি 30% বঢ়াই কাৰণে আপুনি দিল্লীলৈ গুচি গ'ল আৰু। ইপিনে বিদ্যুতৰ বিল সন্দৰ্ভত মুখ খুলিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতায়ো। ক'লে ডিজিটেল মিটাৰৰ বাবে কিবা অলপ খেলি মেলি হৈছে, বিদ্যুতৰ বিল কমিলে ময়ো ভাল পাওঁ। মোৰো ঘৰত লাইন আছে, লাইট জ্বলে, এতিয়া শুনা পাইছোঁ যে ডিজিটেল মিটাৰৰ কাৰণে অলপ কিবা হৈছে খেলি মেলি। মই ভাবোঁ ইয়াৰ পৰা আমি আকৌ এক সুবিচাৰ পাম, বিলটো কমিলে ময়ো ভাল পাওঁ। ৰঙিয়াৰ পৰা ইনামুল ইছলামৰ সহায়ত ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ঘোষণা হ'ল অসম আৰক্ষীৰ নিযুক্তি পৰীক্ষাৰ ফলাফল। স্বচ্ছ আৰু নিকা নিযুক্তিৰ বাবে বহু উৰুখা পজাত বিৰিঙিল সফলতাৰ হাঁহি। 22 ছেপ্টেম্বৰত প্ৰাৰ্থীসকলক প্ৰদান কৰা হ'ব নিযুক্তি পত্ৰ।
অসম আৰক্ষীৰ নিযুক্তি পৰীক্ষাৰ ফলাফল ঘোষণা হ'ল। 5,262 পদৰ বাবে হোৱা পৰীক্ষাত 5,200 জন উত্তীৰ্ণ হ'ল। এতিয়া 22 ছেপ্টেম্বৰত দিয়া হ'ব নিযুক্তি পত্ৰ। অহা 22 তাৰিখে আই ৰিপিট 22nd of this particular month, month of September, আমি সকলো সফল প্ৰাৰ্থীক তেওঁলোকক খানাপাৰা ভেটেনেৰি গ্ৰাউণ্ডত ৰিপৰ্ট কৰিবলৈ অনুৰোধ কৰা হ'ল। তেওঁলোকৰ সেইদিনা নিযুক্তি বিতৰণ কৰা হ'ব ৰাতিপুৱা 9টা বজাত। পুৱাই এটা ৱেবছাইট যোগে ঘোষিত ফলাফলত 707 গৰাকী মহিলা প্ৰাৰ্থীয়ে চাকৰি পালে। 30% মহিলাৰ বাবে সংৰক্ষিত পদত প্ৰাৰ্থীৰ অভাৱত এইবাৰ লক্ষ্য পূৰণ কৰিব পৰা নগ'ল বুলি ফলাফল ঘোষণাৰ পিছতে সংবাদ মেল পাতি ক'লে ডিজিপি ভাস্কৰ জ্যোতি মহন্তয়। তেওঁলোকৰ দৌৰা মেলা কৰিব দৰকাৰ নাই। এওঁলোক হ'ল বিশেষ ধৰণেৰে প্ৰশিক্ষিত একো একোজন ব্যক্তি, তাত বেছি মানুহে জইনো কৰা নাই। মই অসমৰ ডেকাসকলক অনুৰোধ কৰিম যাতে এই বস্তুটো চকু ৰাখে, কাৰণ আমি বহুত পোষ্ট খালী ৰাখিবলগীয়া হ'ল, কাৰণ আমাক কেণ্ডিডেটে কম পালোঁ। লগতে ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ দাবী, স্বচ্ছ আৰু নিকাভাৱে হৈছে এই নিযুক্তি প্ৰক্ৰিয়া। নতুনকৈ নিযুক্তি হ'ব লগাসকলৰ সামৰিক বাহিনীৰ কেম্পত হ'ব অসম আৰক্ষীৰ প্ৰশিক্ষণ। আৰ্মীৰ লগত টেক আপ কৰি পেলাই আমি সিদ্ধান্ত কৰিছোঁ যে সামৰিক বাহিনীৰ তেখেতলোকৰ জেগাত সামৰিক বাহিনীৰ সহায়ত আমি এই কমাণ্ডো বেটেলিয়নখিনি ট্ৰেইনিং কৰিম অসম পুলিচৰ নিয়ম মতে। একেখন সংবাদমেলতে ডিজিপিগৰাকীয়ে ক'লে বিগত 2.5 বছৰত আৰক্ষীৰ বিভিন্ন পদত 15,000 নিযুক্তি সম্পন্ন হৈছে। এইটো এটা খুব সুন্দৰ নিয়াৰিকৈ পতা এটা ৰিক্ৰুটমেণ্ট টেষ্ট আছিলে আৰু তাত লৈ পেলাই আমি গৰ্বিত যে এটা সুন্দৰ ভৱিষ্যত অসম নিৰ্মাণ কৰাৰ এটা আমি সোঁত তৈয়াৰ কৰিছিলোঁ আৰু বৰ্তমান ট্ৰেইনিংখিনি চলি আছে আৰু তেওঁলোকে ওলাই আহিব আৰু কেইবা 5 মাহমানৰ পিছত তেওঁলোক আমাৰ এজন ফুল ফ্লেজেড পুলিচৰ ব্যক্তি হ'ব। আৰক্ষী নিযুক্তি পৰীক্ষাৰ ফলাফল ঘোষণাৰ পিছতে মন্ত্ৰী পীযুষ হাজৰিকাই ক'লে আমাৰ চৰকাৰৰ দিনত যিয়ে যোগ্য সিয়ে চাকৰি পাব, চাকৰিৰ ক্ষেত্ৰত কম্প্ৰমাইজ কৰা নহ'ব। আমি কোনো ধৰণৰ কম্প্ৰমাইজ কৰা নাই, কোনো ধৰণৰ চাকৰিৰ লগত কম্প্ৰমাইজ কৰা নাই, নকৰোঁ। আৰু যোগ্য ভোগ্য বসুন্ধৰা যি যোগ্য তেওঁলোকে চাকৰি পাব এইখন চৰকাৰৰ দিনত আমি বাৰে বাৰে কৈছিলোঁ। মন্ত্ৰীগৰাকীয়ে প্ৰত্যাহ্বান জনালে পাৰে যদি চাকৰি পাব নলগীয়া ল'ৰাই চাকৰি পোৱা এটা ল'ৰা বিচাৰি উলিয়াওক। আজি যি ল'ৰাবিলাকে পালে একদম যে আমাৰ গাঁৱৰ ল'ৰা বেছিকেলি আৰু যোনে টকা দিব নোৱাৰা ঘৰৰ ল'ৰাই পাইছে আৰু যোগ্য ল'ৰাই পাইছে, চোকা ল'ৰাই পাইছে, এই ল'ৰাকেইটা চাগে যোৱা 1 সপ্তাহত কিমান কষ্টত আছিলে। হীৰক জ্যোতি মালাকাৰ, News18 অসম নৰ্থ ইষ্ট। মুঠতে আৰক্ষীৰ নিযুক্তি পৰীক্ষাৰ ফলাফল ঘোষণাৰ পাছতেই হাঁহি বিৰিঙিল বহু দৰিদ্ৰ পৰিয়ালৰ মুখত। অভাৱ অনাতনটো পাইছোঁ, মোক বহুত ধন্যবাদ, বহুত ভাল লাগিছে, মানে চখ হৈ আছোঁ, মানে আপোনাৰ কি ক'ম আৰু। প্ৰেক্টিছ আপোনাৰ মই আপোনাৰ 18 চনৰ পৰা প্ৰেক্টিছ কৰিছিলোঁ, মানে বহুত কষ্টৰ ফলত আজি পাইছোঁ চাকৰিটো। আশা কৰি আছিলোঁ পাম বুলি, পাই আজি মই বহুত আনন্দিত হৈছোঁ। মই উপস্থিত আছো নিহাং চাং গাঁৱত আৰু মোৰ সহযোগী নিৰ্বাণে প্ৰথমে ইয়াৰ পৰিৱেশ দেখুৱাব। আচলতে উৰুখা পৰ্যায়ত আচলতে এই দুগৰাকী যুৱকে বাস কৰিছিলে আৰু দেখিবলৈ পোৱা গৈছে যে অতি কষ্টৰে পঢ়া শুনা কৰি আচলতে তেওঁলোকে নিজকে চাকৰিৰ কাৰণে উপযুক্ত কৰি তুলিছিলে। আৰু প্ৰথমে তোমাৰ কাষলৈ আহিছোঁ, কেনেকুৱা অনুভৱ? ভাল লাগিছে, ভাল লাগিছে। ছাৰ এইটো হিমন্ত বিশ্বকৰ্মাকো ধন্যবাদ জনাইছোঁ, নিজকে ভবা নাই মই কামাণ্ডু পাম বুলি, কষ্ট কৰিছোঁ, নিজৰ মাকো ধন্যবাদ জনাইছোঁ, নিজৰ হাজিৰা কাম হাজিৰা কৰি এনেকুৱা কৰি যে পঢ়া শুনাত মামা মাহীহঁতে হেল্প কৰি দিয়ে। ভাল লাগিছে মোকো, যে মই ভবা নাছিলোঁ নিজকে যে মই কামাণ্ডু পাম বুলি, মোক ই মোতকৈ ডাঙৰ অলপ ই শিকাই লৈ যায় মোক কেনেকৈ দৌৰিব লাগে, কেনেকৈ ৰানিং কৰিব লাগে, এইকেইটা শিকাই লৈ যায় ই মোক। ভাল লাগিছে, দুজনে পাইছোঁ, আমি দুজনে ইণ্টাৰভিউ দিব গৈছিলোঁ, দুজনে পাইছোঁ, ভাল লাগিছে। ভাল লাগিছে, মোৰ ল'ৰা চাকৰি পাইছোঁ আজি, ভাল পাইছোঁ, আমিও অলপ মানে ভাল লাগিছে। আমি হাজিৰা কৰোঁতে ক'ত যে হাজিৰা আছে আমি গুচি যাইছোঁ, পোৱালিটোকে ৰাখি দি পেলাই কৈছে ভাল লাগিছে। মোৰ এইটো জীৱনৰ প্ৰথমবাৰে মাৰিছিলোঁ আৰু প্ৰথমবাৰ সফল হ'বলৈ সফল হৈছোঁ, সেইকাৰণে বেছি ভাল লাগিছে আৰু মনটো। গাঁৱৰ এগৰাকী বোৱাৰী, বোৱাৰীটো তেওঁ ইতিমধ্যে প্ৰস্তুতি কৰোঁ, তেওঁ নিযুক্তি লাভ কৰিছে।
এই ফলাফলটো পাই বহুত ভাল লাগিছে আৰু মই বহুত কষ্ট কৰিছিলোঁ কষ্ট কৰাৰ ফলত যে আজি ইমানখিনি পৰিণত হৈছোঁ আৰু যেন আৰু পিছৰ চামে যেন মোৰ নিচিনা আগবাঢ়ি যাওক তাকে মই কামনা কৰিছোঁ বহুত ভাল অনুভৱ হৈছে আৰু চৰকাৰে যে ঘোচ খাচ নোহোৱাকৈ যিখিনি প্ৰেক্টিচ কৰিছে আৰু ঘোচ খাচ নোলোৱাকৈ যে চাকৰি দিছে সেইকাৰণে বহুত সুখী হৈছোঁ মই নিশ্চিতভাৱে বাটঘৰীয়া নহয় ধেমাজি জিলাৰ সাফল্য আৰু ৰেখামণি সোণোৱালৰ দৰে নীলাম্বৰ ফুকনৰ দৰে আৰু যুৱক যুৱতীয়ে অনাগত দিনত নিযুক্তি লাভ কৰক বিজেপিৰ সংসদীয় বোৰ্ডত স্থান লাভৰ পিছত প্ৰথমবাৰৰ বাবে ডিব্ৰুগড়লৈ আহিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক ডিব্ৰুগড়ৰ বিমানবন্দৰত উষ্ম আদৰণি জনোৱা হয় গৃহ জিলা ডিব্ৰুগড়ত তিনিদিন থাকিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকী এয়া হৈছে সৰ্বানন্দ সোণোৱালৰ ডিব্ৰুগড় আগমন আৰু তেওঁ বিজেপিৰ সংসদীয় বোৰ্ডত স্থান লাভৰ পিছত প্ৰথমবাৰৰ বাবে ডিব্ৰুগড়লৈ আহিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক ডিব্ৰুগড় বিমানবন্দৰত উষ্ম আদৰণি জনোৱা হয় গৃহ জিলা ডিব্ৰুগড়ত তিনিদিন থাকিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকী চাৰি বছৰৰ মূৰত এই বছৰ গুৱাহাটী মহানগৰীত অনুষ্ঠিত হ'ব মহাবিজয়া দশমী বিজয়া দশমীৰ দিনা দাহন কৰা হ'ব 111 ফুট উচ্চতাৰ ৰাৱণৰ প্ৰতিমূৰ্তি সম্প্ৰতি দিন ৰাত একাকাৰ কৰি শিল্পী ব্যস্ত ৰাৱণৰ বিশাল প্ৰতিমূৰ্তি নিৰ্মাণৰ কামত 111 ফুট উচ্চতাৰ ৰাৱণৰ মূৰ্তি মহানগৰীত নিৰ্মাণ কৰা হৈছে ৰাৱণৰ প্ৰকাণ্ড মূৰ্তি সমাজৰ পৰা অসূয়া অশান্তি অপশক্তি নাশ কৰিবলৈ বিজয়া দশমীৰ দিনটোত ৰাৱণ দাহ কৰাৰ পৰম্পৰা চলি আহিছে হিন্দু সমাজত আৰু এইবাৰ গুৱাহাটী মহানগৰীত 111 ফুট উচ্চতাৰ ৰাৱণ দাহ কৰা হ'ব মহাবিজয়া দশমীৰ দিনটোত আৰু নেহেৰু ষ্টেডিয়ামত এই 111 ফুট উচ্চতাৰ ৰাৱণ দাহ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 5 অক্টোবৰত গুৱাহাটীৰ নেহেৰু ষ্টেডিয়ামত অনুষ্ঠিত হ'ব ৰামলীলা 4 বছৰৰ অন্তত অনুষ্ঠিত হ'ব লগা ৰামলীলাত বিজয়া দশমীৰ দিনা দাহন কৰা হ'ব এই 111 ফুট উচ্চতাৰ ৰাৱণৰ প্ৰতিমূৰ্তি মেইন ৰাৱণখন 111 ফুট উচ্চতাৰ হ'ব আৰু মেঘনাথ কুম্ভকৰণ 60 ফুট 60 ফুট 60 ফুট দুমাহ ধৰি নেহেৰু ষ্টেডিয়ামত চলিছে প্ৰকাণ্ড মূৰ্তি নিৰ্মাণৰ কাম মূৰ্তি নিৰ্মাণত ব্যস্ত হৈ আছে এগৰাকী খিলঞ্জীয়া যুৱক দৰঙৰ বেছিমাৰীৰ এইগৰাকী শফিকুল ইছলামে নিৰ্মাণ কৰি আছে ৰাৱণৰ 10খন মুখা শিল্পীগৰাকীৰ লগতে তেওঁৰ সহযোগীয়ে ইতিমধ্যে সম্পূৰ্ণ কৰিছে 70% কাম ৰাৱণৰ লগতে নিৰ্মাণ কৰা হৈছে 60 ফুট উচ্চতাৰ কুম্ভকৰ্ণ আৰু মেঘনাদৰ প্ৰতিমূৰ্তি ৰাৱণৰ 10খন মুখা আৰু তাৰ লগত ৰাৱণৰ লগত মেঘনাদ কুম্ভকৰ্ণ আছে টোটেল 12টা মুখা হৈছে 5 অক্টোবৰত মেগা LED স্ক্ৰীণত প্ৰদৰ্শন কৰা হ'ব ৰামলীলাখন 150 ফুট ওখ হলোগ্ৰাফিক ৰেম্প সৃষ্টিৰ ব্যৱস্থা কৰা হ'ব যিয়ে ইলেক্ট্ৰিকভাৱে জ্বলাই দিব বিশাল আকাৰ ৰাৱণৰ মূৰ্তি 2 অক্টোবৰত সম্পূৰ্ণৰূপে সাজু কৰি তোলা হ'ব ৰাৱণ কুম্ভকৰ্ণ আৰু মেঘনাদৰ প্ৰতিমূৰ্তি আৰু 5 অক্টোবৰত মহাবিজয়া দশমীৰ দিনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দাহ কৰিব ৰাৱণৰ প্ৰতিমূৰ্তি মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট গাঁও চহৰ জিলাৰ খবৰ চলি থাকিব কিন্তু এইখিনিতে সময় চমু বাণিজ্যিক বিৰতিৰ